তেজপুর চহৰৰ মাজমজিয়াত ময়ূৰ মহন্তয়ে এটি সুন্দৰ ভৱন নিৰ্মাণ কৰিছে। এই ভৱনটিৰ মূল উদ্দেশ্য হৈছে ইয়াত বিবাহ, অন্নপ্ৰসন্ন, জন্মদিন, সভা সমিতি ইত্যাদি পাতিবৰ কাৰণে সম্পূৰ্ণ সুবিধা ইয়াত দিয়া হৈছে। এটা সুন্দৰ ঘৰ আছে, আহল বহল, তাত খোৱা বোৱাৰ ব্যৱস্থা কৰিব পাৰে, মানুহ বহাৰ ব্যৱস্থা কৰিব পাৰে, আৰু ইয়াত থকাৰ ব্যৱস্থাও আছে, ৰুম আছে। আৰু এই গোটেই প্ৰজেক্টটোৰ আঁচনিখনৰ বেকছাইডে গাড়ী পাৰ্ক কৰিব পৰা ব্যৱস্থা আছে। এতিয়া সমূহ ব্যৱস্থাৰে সুবিধাৰে এই বেংকট হলটো বনাইছে আৰু এই বেংকট হলটো ময়ূৰ মহন্তই তদাৰক কৰিব। আৰু মই আশা কৰিছোঁ তেজপুৰৰ ৰাইজে এই ভৱনটিক ব্যৱহাৰ কৰি তেওঁক উৎসাহিত কৰিব আৰু লগতে তেজপুৰ ৰাইজৰো এটা সুন্দৰ ব্যৱস্থা তেওঁ কৰিছে কাৰণে তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেজপুৰৰ মানুহ ৰাইজক মই এই বেংকট হললৈ আহি চাই যাবৰ কাৰণে অনুৰোধ কৰিছোঁ আৰু আজি এইটো শুভ উদ্বোধন হৈছে। ধন্যবাদ ছাৰ।